নতুন বছৰ বুলি আয়োজন এটা চলিছে, সকলোকে নৱবৰ্ষৰ বহুত বহুত শুভকামনা দেই। সকলোৱে বছৰটো নতুন বছৰ ভাল হওক সবৰে। নৱবৰ্ষৰ কাৰণে সকলোলৈকে শুভেচ্ছা জনালো। কোৱা, আমাৰ জোনাকে কি কি ৰেডি? জোনাকে ৰেডি কৰিছে ইয়াত ফুটবল এটাই আৰু বল এটাই লৈছে আৰু টেণ্ট। ৰ'দ ক'ত আছা? এইয়া আমাক কুকুৰে কাপোৰ মেলিছে। হা, মেলি দিবা হা বাহিৰত। ক'ত মেলিছা ৰ'দ? কাপোৰ ক'ত মেলিবলৈ যোৱা? বাবা হা, মেলি দিবা বোলা। বৰ ধুনীয়া ল'ৰা দেই। বা ক'ত মেলি লাগে এইবোৰ? আজি খানা কি কি আছে এতিয়া? খানা মানে হাঁহৰ মাংস আৰম্ভ হৈছে। আজি ধুনীয়াকে নতুন বছৰটো মানে অলপ বাহিৰত এক দুই ঘণ্টা আমি কটাই আহোঁ আৰু সিহঁতকেইটাৰ লগত। ঠিক আছে, তোমাৰ আৰু বেগত তোমাৰ কমলাকেইটা ভৰাই লৈছোঁ যেন। এই তাত আছে, তাত আছে, যোৱা এই তাত। আমি এতিয়া হাঁহ লৰাই আছো নৱবৰ্ষ বুলি। বছৰৰ আৰম্ভণিটো হাঁহেই হৈছে আৰু, সকলোৱে হাঁহ মই। সেইকাৰণে গোটেই বছৰটো চবৰে হাঁহ মই। এইয়া হাঁহ, এইয়া কোলা হওক হাঁহৰ মাংস। আৰু অলপ ভাগি যাব হেৰি। এতিয়া আজি এইবাৰ বছৰটো মানে শ্ৰেষ্ঠ ডাইলগ কি হৈছে গম পাইছে নাই? শ্ৰেষ্ঠ ডাইলগ মানে মানুহে কৈছে আৰু। বিদু ভাই মেনেজাৰে কোৱাত পাব হাঁহ হ'ব নেকি? আমাৰ ঘৰলৈ আহক, হাঁহে হাঁহ এতিয়া আছে, হাঁহ হ'ব। এতিয়া হাঁহ খাব লাগিব, হাঁহ মনত নাখালে নতুন বছৰ কি আৰু, হয় নাই? বছৰটো সকলোৱে সুখৰ হওক, ধুনীয়াকৈ হাঁহি ফূৰ্তিয়ে একদম ফূৰ্তি মনে থাকক। নৱবৰ্ষ শুভেচ্ছা জনালোঁ, সকলোৱে বছৰটো সুখৰ হওক, হাঁহি ফূৰ্তিৰে থাকক চবে। হেপ্পী নিউ ইয়াৰ। সুন্দৰকৈ এসাঁজ খাওক আৰু সকলোৰে স্বাস্থ্যবোৰ কুশলে থাকক আৰু সময়বোৰ ভাল হওক। ৰ'দ, গান ওলা নি? হাঁহ মাংস দাইল ভাত। তেনেহ'লে বছৰটো প্ৰথম সাঁজ ভাত খাবলৈ লৈছোঁ আৰু হাঁহ মাংসৰে সৈতে। যাবলৈ মানে একো ডেষ্টিনেশ্যন নাজানো, মুঠতে ওলাইছোঁ আৰু 1 তাৰিখ বুলি। ডিমৌ বুলি জেগা এখন আছে, তালৈকে যাওঁচোন যাওঁ বুলি ভাবিছোঁ, কিন্তু কিমান দূৰ লাগিব নাজানো। বেছি দেৰি হ'লেও দিগদাৰ হ'ব, কাৰণ অলৰেডি দেৰি হ'ল এতিয়া। কি চাইছা ইমানত? এতিয়া এনাৰ্জি ষ্ট'ৰ কৰি লোৱা, তেতিয়াহে এনাৰ্জি ৰিলিজ কৰিব পাৰিবা, হয় নাই? এয়া হ'ল আমাৰ মহাবাহু। আমি আহি আছো এতিয়া ধেমাজি ডিষ্ট্ৰিক্টতে পৰে ডিমৌ বুলি এডোখৰ ঠাইলৈ। আগতে অহা নাই, ধুনীয়া বুলি শুনিছোঁ। আহি আছো GPS মেপ লগাই আৰু ৰাস্তা পদূলি খুব ভাল। এইফালে আমি এতিয়া লেফ্ট যাব লাগিব ৰাস্তাটো পৰা, 1.5 কিলোমিটাৰমান গ'লেই আমাৰ ডেষ্টিনেশ্যন পাই যাম। ৰৈছোঁ এতিয়া কিবা কিবি ধুনীয়া লোকেশ্যন আমি পাইছোঁহি এতিয়া। আমি এইবিলাক আমাৰ চব পাৰ্টনাৰ, এইফালে ছাৰ, এইফালে আমাৰ মা, এইফালে অংকু, গুডু, সুমন বাইদেউ, বাইদেউ ছোৱালী। খানাৰ ব্যৱস্থাটো কৰিছা নেকি?
তলা নামি জানি গাত পইন দিবা ইয়া কই ইয়ে ফেলি হাই ফেলি মানে ইজি হয়ে আছে চালা পিন্ধালে একো নহয় বাৰু কিন্তু এয়া হ'ল লোকেশ্যনটো কি ধুনীয়া বহুত পিকনিক পাৰ্টি আছে আৰু বহুত ধুনীয়া চাফা লোকেশ্যন কেনেকুৱা লাগিছে বহুত মজা এয়া আমি এটা পানীত হৈ আছো মজা চেঁচা পানী ডেষ্টিনেশ্যন পাই গলো আৰু ইমান ধুনীয়া হ'ব বুলি ভবা নাছিলো বহুত ধুনীয়া জেগা বৰ ধুনীয়া আহিলৰ মানে নদীখন বৰ ভাল লাগিছে নদীখন বহুত ভাল লাগে ইয়াত সব পাহাৰ আছে পুৰা পাহাৰৰ কাষে কাষে নৈ এখন আমাৰ ডিমৌ নৈ ধেমাজি ডিমৌ বুলি কয় জেগাডোখৰ ডিব্ৰুগড় টাউনৰ পৰা এঘণ্টা ৰাস্তা আৰামত আহিব পাৰে বগীবিলৰ পৰা আধা ঘণ্টা ধুনীয়া লাগিছে ন পানীখিনি আহি বহুত ভাল লাগিছে ভাই ডাইপাৰ মেন হৈ গ'লগে ডাইপাৰ কি হ'ল পেণ্ট ফিটিলে এইফালে এখন দলং আছে হেঙিং ব্ৰিজ ফুটিত আছ না নে দুখ হৈছে ফটো ছেশ্যন হয় নেভে না পিকনিক খাই কুকাৰো ধুলে যাব হ'ল পিকনিক খাই কুকাৰো ধুলে যাব হ'ল ভাল লাগিছে নে হেপি নিউ ইয়েৰ টু অল ফাইনেলি আজি ধুনীয়া দিন এটা আমাৰ পাৰ হ'ল বৰ ভাল লাগিছে ন বাই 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 ভাগৰি যোগে চাহ একাপ খাবলৈ ৰৈছোঁ
সবে দুনিয়া রেস্টুরেন্টখন রিবি পিকনিক কেতিয়াবা হঠাতে আনপ্লেন জাৰ্ণিবিলাকো খুব সুন্দৰ হয়। আজিও আমাৰ তেনেকুৱাই হ'ল। আমি আজি একো প্লেন নকৰাকৈ ওলাই গৈছিলোঁ, কিন্তু ইমান এখন সুন্দৰ ঠাইত পহিলা জানুৱাৰীৰ দিনটো আমি কটালোঁ। সেইকাৰণে আমাৰ খুবেই ভাল গ'ল আচলতে 2022 চনৰ পহিলা দিনটো। আৰু পুনৰবাৰ আপোনালোক সকলোলৈকে মোৰ নৱবৰ্ষৰ হিয়া ভৰা শুভকামনা জনালোঁ। সকলোৰে দিনবোৰ ভাল হওক আৰু সকলো সুখী হৈ থাকক, তাকে কামনা কৰিলোঁ। আৰু আজি এই ভিডিঅ'টি মই এইখিনিতে সামৰিলোঁ। পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। চাই থাকিব মোৰ চেনেলটো শ্ৰীময়েজ ব্লগ। আৰু যদিহে আপোনালোকে নতুনকৈ চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পায় তেনেহ'লে লাইক কৰিব। ধন্যবাদ।